Hey, welcome back to our channel. এইটো আপোনাৰ ডাবল চিলিণ্ডাৰ পেপাৰ প্লেটৰ ডাবল ডাই মেচিন হয়। এইটো কাষ্টমাৰ ঘৰত আমাৰ লোকেল অসমৰে হয়। ফিটিং কৰি পেলাই মই জাষ্ট ইয়াৰ যিখিনি মেচিন ৰিগাৰ্ডিং হয় সেইখিনি কৈ আছোঁ। বেচিকেলি এইটো ডাবল চিলিণ্ডাৰ টপ মডেলটো হয়, ঠিক আছে। এইটোত আপুনি পেপাৰ প্লেটৰ গোটেইখিনি এ টু জেড 4-14 গোটেইখিনি আপুনি কে পি ফেঞ্চি পৰা ধৰি এছ বি এছ মাইকা এপ্ৰক্স আপোনাৰ 300 GSM-লৈকে আপুনি একেটা মেচিনতে বনাব পাৰে। আৰু ইনক্লুডিং যিবিলাক এৰিকা ডাই থাকে, ধৰি লওক এৰিকা প্লেট, তামোল ঢুকুনা পাত, সেইটো আপুনি বনাব পাৰে। এইটো ডাবল চিলিণ্ডাৰ হয়, লেফ্ট ছাইডেও আছে চিলিণ্ডাৰ, আপোনাৰ ৰাইট ছাইডেও আছে। আপোনাৰ হিচাপত আপুনি 14 নম্বৰ বা 12 নম্বৰ যোনটো হিচাপত আপুনি প্লেট লগাই দুইটা ছাইডে আপুনি বনাব পাৰে লগাই এজ ইট ইজ। এইটোত আপোনাৰ মেনুৱেল মোড, অট'মেটিক মোড দুটা আছে, হাইড্ৰলিক চিলিণ্ডাৰ আছে আপোনাৰ দুটা, আৰু হাইড্ৰলিক টেংকি আছে য'ত আপোনাৰ 40 লিটাৰ এপ্ৰক্স আপোনাৰ হাইড্ৰলিক টেংকি ইউজ হয়। যোনটো মটৰ থাকিব, মটৰটো গডৰেজৰ হয় য'ত আপোনাৰ 1.5 বছৰ ৱাৰেণ্টি থাকে। তো এইটো টপ মডেলটো হয়। ইয়াৰ আপুনি ছিংগল চিলিণ্ডাৰ মেচিনো পাব যাৰ কষ্টটো অলপ কম, আৰু এইটো স্পেচিয়েলি ডাবল চিলিণ্ডাৰ হয়। ইয়াত আপুনি অসমত চলা কে পি ফেঞ্চি ইনক্লুডিং বৌল সৰু বাতিলৈকে আপুনি গোটেইখিনি একেটা মেচিনত বনাব পাৰিব। টপ মডেলটো আৰু ল' প্ৰাইচৰ মেচিনটোৰ মাজত বহুত ডিফাৰেণ্ট থাকে। যেনে ল' প্ৰাইচৰ মেচিনটো এটা ডাবল ডাই ল' প্ৰাইচৰ মেচিন আছে যোনটো ফাউণ্ডেশ্যনটো টিঙৰ থাকে, বাট এইটোৰ ফাউণ্ডেশ্যন পূৰা হেভি মেটেলৰ হয় য'ত মেচিনটো ষ্টেবিলাইজেশ্যনটো সবতছে বেষ্ট হয়। ইয়াত আপোনাৰ ডাই ষ্ট্ৰিপ থাকে দুইটা ছাইডে য'ত মেচিনটো হল্ডিং ডাইটো হল্ডিং কৰিবৰ কাৰণে সবতছে এফৰ্ট হয়, য'ত আপোনাৰ ডাইটো ওপৰলৈ উঠি নাহে। আৰু আপোনাৰ যোনটো মটৰ থাকিব গডৰেজৰ হ'ব, আৰু ল' প্ৰাইচৰ মেচিনটোত আপোনাৰ ব্লেক পেন্থাৰ বা আনব্ৰেণ্ডেড মটৰ ইউজ কৰে। যোনটো মটৰ থাকিব আৰু টেংকি থাকিব এইটো মেচিনত আপোনাৰ মেচিনটোৰ লগতে এট্ৰেছ থাকে, য'ত মেচিনটো ভাইব্ৰেশ্যন বনাওঁতে আপোনাৰ কেতিয়াও কঁপনি বা ভাইব্ৰেশ্যন নহয়। আৰু ইয়াত আপোনাৰ কি হয়, যেতিয়া আপুনি বনাব আপোনাৰ হিচাপত যেতিয়া আপুনি টাইমাৰ দিব 3 ছেকেণ্ড হওক বা 4 ছেকেণ্ড হওক, আপ এণ্ড ডাউন বা হোল্ডিং টাইমটো আপুনি নিজে মিলাই দিব পাৰে। আপুনি কম সময়ত বেছি প্ৰডাকশ্যন কৰিলে আপুনি যোনটো টাইমাৰ থাকিব সেইটো আপুনি নিজে আপুনি কমাই ল'ব পাৰে। আৰু এইটোৰ যোনটো প্ৰডাকশ্যন হয় এপ্ৰক্স আপোনাৰ 1800-2000 পাৰ আৱাৰ প্ৰডাকশ্যন হয়, তাতকৈ বেছিও হয়। এইটো আপোনাৰ টাইমাৰটোৰ ওপৰত ডিপেণ্ড কৰে। যদি আপুনি ডুৱেল চিলিণ্ডাৰ দুইটা ছাইডে আপুনি ডাইটো ইউজ কৰে, ছিংগল ছাইডেও আপুনি বনাব পাৰে। পাৰ্টিকুলাৰ এইটো দেখিছে আপোনালোকে যে 14 নম্বৰৰ যোনটো মেইন ডাই হয় সেইটো এটা ছাইডেহে বনাই আছে, এটা ছাইডে আপোনাৰ তেখেতে ডাই এতিয়ালৈকে লোৱা নাই। যেতিয়া ল'ব তেখেতে দুইটা বহুত ছাইডে আপোনাৰ তেখেতে বনাব পাৰিব। আৰু ইয়াত আপোনাৰ যোনটো ৰুল হয় পেপাৰ প্লেটৰ ৰুলটো কেতিয়াও নহয়। ইয়াত এইটো মেচিন আপোনাৰ চাৰ্কুলাৰ হয়, মানে চাৰ্কল যিখিনি ৰ মেটেৰিয়েল থাকে সেইখিনিয়ে এইটো প্লেটত মেচিনত আপোনাৰ বনোৱা সবতছে চুইটেবল হয়। ৰুলটো আপোনাৰ ফুল্লি অট'মেটিক মেচিনৰ হয় য'ত বৌলৰ পৰা ধৰি আপোনাৰ অট'মেটিক ছিষ্টেমত বনে, বল বাতিৰ পৰা ধৰি প্লেটলৈকে ইনক্লুডিং বনাব পাৰে। বাট যিখিনি ৰিংকল প্লেট থাকিব সেইখিনিও সেইটো মেচিনৰ আপুনি এনেকৈ চাৰ্কল টাইপতে বনাব লাগিব। আমাৰ ওচৰত আপোনালোকে জানে যে সকলো ধৰণৰ আমি ইণ্ডাষ্ট্ৰিয়েল মেচিন ছাপ্লাই কৰোঁ আৰু তাৰ ৰ মেটেৰিয়েলখিনি আমাৰ ওচৰতে পাব, ইনক্লুডিং পেপাৰ প্লেটো। এইটো যেনেকৈ দেখিছে পেপাৰ প্লেটৰ মেচিন হয় ডাবল ডাই। এইটোৰ আপোনাৰ যিখিনি কেলাপাত্তা হওক, ফেঞ্চি হওক, চিলভাৰ হওক, মাইকা হওক, যিখিনি ৰ মেটেৰিয়েল থাকে সেইখিনি আমাৰ ওচৰতে পাব। আপুনি যেতিয়া মেচিন বাই কৰিব আমাৰ পৰাই ৰেগুলাৰ বাইজত ৰ মেটেৰিয়েলখিনি ল'ব পাৰে। আৰু বাকীবিলাক যিবিলাক মেচিন আমি ছাপ্লাই কৰোঁ, যেনেধৰণৰ ধূপ বনোৱা মেচিন, স্ক্ৰাবাৰ মেচিন, চেণ্ডেল বনোৱা মেচিন হওক, পেপাৰ বেগ বনোৱা, কফি কাপ বা কেণ্ডেল মেচিন, সেইবিলাকৰ ৰ মেটেৰিয়েল আমাৰ ওচৰতে পাব। যদি আপুনি কোনোবা বায়াৰে মেচিন কিনিব বিচাৰিছে, ইচ্ছুক হয়, তেন্তে কণ্টেক্ট নাম্বাৰ দিয়া থাকিব, আপুনি যোগাযোগ কৰিব। আমি অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰত্যেকখন ৰাজ্যলৈ ইয়াৰ পৰা অসমৰ পৰাই আমি মেচিন ছাপ্লাই কৰোঁ, আৰু অসমৰ বাহিৰতো আমি ইয়াৰ পৰাই মেচিন ছাপ্লাই কৰোঁ। যদি কোনোবাই মেচিন ল'ব বিচাৰে, তেন্তে আমাৰ আগ্ৰহী হয় অসমৰ হয়, তেন্তে আপুনি কণ্টেক্ট নাম্বাৰ দিয়া থাকিব, আপুনি যোগাযোগ কৰিব। আমাৰ অসমত সবতছে বেষ্ট পেপাৰ প্লেট মেচিনে বেছি আৰু আগৰবাতি মেচিন তাৰ তলত ছেকেণ্ডত আপোনাৰ চেল হয়, কাৰণ ইয়াৰ মাৰ্কেট সবতছে বেছি হয়। চ' আজিলৈ ইমানে, টিল দেন ষ্টে টিউন, জয় অসম।